সাপতগ্রামৰ ভালুকমাৰীত বিধ্বংসী অগ্নিকাণ্ড। ৰতন কুমাৰ দাসৰ গেলামালৰ দোকানত অগ্নিকাণ্ড সংঘটিত হয়। জুইৰ লেলিহান তীখাত নিমিষতে পুৰি ছাইত পৰিণত হয় দোকানখন। অগ্নিকাণ্ডৰ ফলত অনুমানিক 5 লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষতিসাধন হোৱা বুলি জানিব পৰা গৈছে। দোকানখনত কোনো দুৰ্বৃত্তই অগ্নিসংযোগ কৰাৰ সন্দেহ স্থানীয় ৰাইজৰ। পিছত অগ্নি নিৰ্বাপক বাহিনীয়ে ৰাইজৰ সহযোগত নিৰ্বাপিত কৰে জুই। এরকম করি রে গার ভরা গার শত্রু শত্রু। সাপতগ্রামৰ পৰা আব্দুল হালিমৰ ৰিপৰ্ট, এনি ভাৰত 24। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।